আমাৰ ইয়াৰে হাৱৈ পেট্ৰল ডিপত এটা ডেড বডি এখন এটা আছে ট্ৰেইলাৰ এখনত, ট্ৰাক এখনত ৰাতিপুৱাতে ডেড বডিটো দেখিছে, পুৰা গোন্ধাই আছে, কিন্তু এতিয়ালৈকে প্ৰশাসনে এতিয়াও লৈ যোৱাই নাই। তাৰ কাৰণে নিউজ এটা কৰকচোন আৰু লগতে হেৰি কৰক, কিবা এটা যদি আপুনি পাৰে ব্যৱস্থা অলপ কৰি দিয়ক বডিটো লৈ যোৱাৰ কাৰণে, পুৰা ৰাস্তাত গোন্ধাই আছে। আমাৰ ইয়াৰে হাৱৈ পেট্ৰল ডিপত এটা ডেড বডি এখন এটা আছে ট্ৰেইলাৰ এখনত, ট্ৰাক এখনত ৰাতিপুৱাতে ডেড বডিটো দেখিছে, পুৰা গোন্ধাই আছে, কিন্তু এতিয়ালৈকে প্ৰশাসনে এতিয়াও লৈ যোৱাই নাই। তাৰ কাৰণে নিউজ এটা কৰকচোন আৰু লগতে হেৰি কৰক, কিবা এটা যদি আপুনি পাৰে ব্যৱস্থা অলপ কৰি দিয়ক বডিটো লৈ যোৱাৰ কাৰণে, পুৰা ৰাস্তাত গোন্ধাই আছে।